তহঁত হলি মানুহ খোৱা বাঘ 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 তহঁতৰ স্থান ইয়াত নহয় তহঁতৰ স্থান চিৰিয়াখানা আপোনালোকে নিশ্চয় গম পাইছে এগৰাকী যুৱতী চিকিৎসক হোৱাৰ সপোন নিমিষতে শেষ কৰি দিলে এগৰাকী মধ্যবিত্ত যুৱতীৰ কেইটামান নৰ পিখাছে কামুৰি কামুৰি খাই শেষ কৰি পেলালে যি নেকি ইহঁতকো নি পেলাই চিৰিয়াখানাৰ বোকাটোৰ বাঘৰ এটা গঁৰালত সোমোৱাই দিব লাগে সিহঁতে যেনেকৈ এগৰাকী জীৱতী জীৱন্তে জীৱন্তে খাই শেষ কৰি দিলে আৰু সিহঁতকো সেই ৰকমে যাতে ভক্ষণ কৰক কিন্তু ইহঁত ইমানেই নৰপি সাঁচ যি নেকি জীৱ জন্তুৰো জ্ঞান আছে হয়তো সিহঁতে যেনেকৈ এই নাৰী গৰাকীক জীৱন্তে শেষ কৰি দিছিলে কিন্তু বাঘ এটাই এনেকুৱা নকৰে আৰু ইহঁতৰ দৰে কিছুমান নৰ পিখাচৰ কাৰণে চিৰিয়াখানাৰ এটা জেগা উলিয়াই পেলাই তাত ৰাখিব লাগে পিছৰ প্ৰজন্মই গম পাব এয়া হৈছে মানুহ খোৱা বাঘ বাঘ যে মানুহেও যে মানুহ খায় তেতিয়া তেওঁলোকক চাবলৈ মানুহ আহিব মানুহ আপোনালোকে নিশ্চয় গম পাইছে সঞ্জয় ৰয়ৰ নামৰ এজন ব্যক্তি আৰু কেইবাজনে মিলি এগৰাকী চিকিৎসকৰ লগত এনেকুৱা ভয়ংকৰ ঘটনা সংঘটিত কৰিলে এই মুহূৰ্তত সঞ্জয় ৰয়ে এটা ভয়ংকৰ ভিডিঅ' ভাইৰেল হৈ গৈছে আৰু আপোনালোকে এই ভিডিঅ'টো চাওক তাৰপিছত আপোনালোকৰ মতামত জনাওক আপোনালোকে নিশ্চয় এই ভিডিঅ'টো চাই গম পাইছে যে এইটো হৈছে সঞ্জয় ৰয় এই ভয়ংকৰ ঘটনাটোৰ মেইন মাষ্টাৰমাইণ্ড হৈছে সঞ্জয় ৰয় আৰু কেইবাজনে মিলি পেলাই এই ডক্তৰ পঢ়ি থকা ছোৱালীগৰাকীৰ লগত একেলগে বিছ পঁচিছজনে মিলি পেলাই অপকৰ্ম কৰিলে সঁচাকৈ বহুত বেছি ঘৃণনীয় কাণ্ড কৰিলে যি নেকি জীৱন্তে সেই নাৰীগৰাকীক শেষ কৰি পেলালে আপোনালোকে ভাবক কেনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত কৰিলে যি নেকি কোনো জীৱ জন্তুৱেও এনেকুৱা কাম নকৰে মনে নহয় কওক আৰু আপোনালোকেতো এই ভিডিঅ'টো দেখিছে তেখেতৰ বায়েক ভনীয়েকীয়া ৰাখি পিন্ধাই থকা এটা দৃশ্য সেইজন ব্যক্তিয়ে যে এনেকুৱা এটা ভয়ংকৰ কাণ্ড কৰিব পাৰে আপোনালোকৰ বাৰু অনুমান হয়নে সঁচাকৈ মানুহ চিনি পোৱাত বহুত টান আৰু যি নাৰীক সন্মান কৰিব নাজানে তেওঁলোকে দেৱী পূজা কৰাটো উচিত নহয় আৰু এনেকুৱা অনুমান হৈছে যি নেকি আগতে আমি প্ৰায়ে শুনা পাই থাকো যি নেকি এ দানৱ অসুৰ কিছুমানৰ কথা শুনা পাই আছো বা দেখা পাই আছো গতিকে মোৰ এনেকুৱা অনুমান হয় যে যি নেকি ভগৱানে পৃথিৱীলৈ কিছুমান দানৱ ৰূপী পিখা চখে পৃথিৱীলৈ পঠাইছে নেকি এনেকুৱা কিছুমান অনু অনুমান হয় কিন্তু এই আৰক্ষীয়ে এই সঞ্জয় ৰয় নামৰ ব্যক্তিজনক কেনেকৈ ধৰিলে যেতিয়া যুৱতীগৰাকীৰ যিটো হলত পৰি আছিলে তাৰ কিনাৰতে এডাল হেডফোন পাইছিলে যেতিয়া আৰক্ষীয়ে বিচাৰ সুচাৰ অনুভৱ মানে কৰে যেতিয়া লিংকটো মানে ব্লুটুথৰ লিংকটো যেতিয়া পায় যি নেকি তাৰ মোবাইলত কালেক হৈছে তাৰপিছত আৰক্ষীয়ে বিচাৰি পেলাই উলিয়াই আৰু আৰক্ষীয়ে এই ব্যক্তিজনক যেতিয়া এই ঘটনাটো কোনে সংঘটিত কৰিছিলে যেতিয়াই মানে বিচাৰ পোচাৰ কৰি আছে এই ব্যক্তিজনক আৰক্ষীয়ে লক্ষ্য কৰিছিলে ভৰিত কিছুমান ৰঙা ৰঙা দাগ লাগি আছিলে তাৰপিছত যেতিয়া তেখেতক মানে আটক কৰে তাৰপিছত সকলো কথাখিনি কৈ দিয়ে কিন্তু আপোনালোকে ভাবক এইবোৰ মানুহ শাৰী নপৰে কাৰণ আপোনালোকে নিশ্চয় জানে যে এটা বাঘে যেতিয়া মাংস খায় তেতিয়া কি কৰে এই ডিঙিটোতহে আগবাঢ়ি কামোৰ মাৰি হা গোটেই মানে দেহটো ভক্ষণ কৰে কিন্তু ইহঁতে জীৱন্তে এগৰাকী নাৰীক সঁচাকৈ কেনেকুৱাকে কৰিলে গোটেই দেহত দাগ হয়নে জীৱন্তে চকু ফুটা ফুটা কৰি দিছে আৰু আপোনালোকে নিশ্চয় শুনা পাইছে যি নেকি দহ বিছজন মানে যুৱকে লগ লাগি পেলাই সেই অপকৰ্ম কৰি সেই গোটেই গাত বীজ ঢালি দিছে আপোনালোকে ভাবক মানুহ নে সঁচাকে মানে দানৱ ৰূপী পিখাচ এইবোৰক মানুহৰ শাৰীত ধৰাটো উচিত নহয় মানুহক এনেকে মানুহে মাৰেনে আৰু সঁচাকৈ সুস্থ অৱস্থাতে এনেকুৱা ভয়ংকৰ ঘটনা সংঘটিত কৰিছিল নে উম আৰু জীৱন্তে সেই যুৱতীগৰাকীৰ আঙুলি নখ ফালি দিছিলে আপোনালোকে ভাবক কিন্তু এই ঘটনাটো কিহৰ কাৰণে সংঘটিত হ'ল যুৱতীগৰাকীক বাৰে বাৰে পইচা বিচাৰি আছিলে গতিকে তাৰ কাৰণে আৰু মানে সেই চিকিৎসালয়খনক কৰ্তৃপক্ষত সেই ব্যক্তিগৰাকীৰ ওপৰত মানে সন্তুষ্ট নাছিল গতিকে এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈ গ'ল গতিকে আমি এইটোৱে বিচাৰো যে আমাৰ কেন্দ্ৰীয় চৰকাৰে যাতে এখন এনেকুৱা আইন আনক যাতে নাৰীৰ ওপৰত এটাও আচুৰ সোধাব নোৱাৰে কাৰণ আমি এতিয়া এনেকুৱা লগা হৈছে স্বাধীন ভাৰতৰ নাগৰিক বুলি ক'বলৈ আমাৰ ভয় লগা হৈছে যি নেকি দিনৰ পোহৰতো ওলাই যাব নোৱাৰি ৰাতিটো দূৰৰে কথা হয়নে নহয় কওক তেতিয়াহ'লে আমি কাক বিশ্বাস কৰিব গতিকে এই নিজৰ মাক ভৈনীয়েকক নিজৰ বায়েক ভৈনীয়েকে তেখেতক ৰাখি পিন্ধালে গতিকে সেয়ে জানো এই যুৱতীগৰাকীৰ লগত এনেকুৱা ভয়ংকৰ কাণ্ড কৰিলে এয়াই জানো নিজৰ জানো বায়েক ভৈনীয়েকে নহয় নহয় তেনেকুৱাই বুলি ভাবিব নোৱাৰেনে মানুহে মানুহৰ লগত এনেকুৱা কাণ্ড কৰেনে বাৰু আপোনালোকে ভাবকচোন সঁচাকৈ বহুত বেছি লজ্জিত হৈছোঁ এই ঘটনাটোৰ পৰা আৰু আপোনালোকে নিশ্চয় গম পাইছে আমাৰ অসমখনতো এটাৰ পিছত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে হয়নে নহয় কওক গতিকে আপোনালোকে নিশ্চয় গম পাইছে যি নেকি এগৰাকী যুৱতীক দুই তিনিজনে অপকৰ্ম কৰা আমাৰ অসমতো ভিডিঅ' এনেকুৱা শুনা পোৱা গৈছে আমি গম পাইছোঁ কিন্তু প্ৰায়েতো হৈয়ে থাকে যি নেকি অপকৰ্ম গতিকে আমাৰ অসম চৰকাৰখনৰটোতো যি নেকি এখনো আইন অনাত গুৰুত্ব দিয়া নাই গতিকে নাৰীক যদি অলপো সুৰক্ষা নিদিয়ে তেতিয়াহ'লে কি হ'ব আপোনালোকে ভাবক কাৰণ নাৰী নহ'লেতো পৃথিৱীৰ ধ্বংস আজি নাৰীৰ কাৰণেতো মানে পপুলেশ্যন হৈ আছে যি নেকি সেই ক্ষমতাটো অকল নাৰীৰহে আছে হয়নে নহয় কওকচোন গতিকে এইবোৰ নাৰীক সন্মান কৰিব নাজানে যেনে আমাৰ অসমৰ অসমতে এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে যি নেকি শিৱসাগৰৰ এজনী অসমীয়া যুৱতীক গাত অনা অসমীয়া যুৱকে বুকুত ধৰি পেলাই মাৰিছে ঘোচা মাৰিছে মূৰত মাৰিছে গতিকে এনেকুৱা ধৰণৰ কাণ্ড হৈ থাকে সঁচাকৈ নিজৰে বহুত বেছি চৰম লগা হৈছে আৰু ভয় লগা হৈছে সঁচাকৈ আমি এখন কি পৃথিৱীত জন্ম হ'লোঁ জন্ম নোহোৱা হ'লে ভাল আছিলে নাই ভাবক আমাৰ যেতিয়া এটা আঙুলিত বা হাতত বা অকণমান যদি খুন হয় সেইটো কেনেকুৱা অৱস্থা হয় যেতিয়া এইজনী এই চিকিৎসক গৰাকীৰ উম আধাতে সপোন শেষ কৰি পেলালে আৰু তেখেতক কেনেকুৱা ধৰণে অত্যাচাৰ কৰিছিলে আৰু গোটেই ৰাতি চটফটাইছিলে কম কষ্ট পাইছিল নে ভাবকচোন মানুহে মানুহৰ লগতনো এনেকুৱা ভয়ংকৰ ঘটনা সংঘটিত কৰিব পাৰেনে সঁচাকৈ কলিৰ শেষ যে কলিৰ শেষ এনেকৈ বাৰু পৃথিৱীৰ মানুহবিলাক মৰি মৰি শেষ হৈ যাব নেকি মোৰতো এতিয়া এনেকুৱাই অনুমান হৈছে হয়নে নহয় কওক গতিকে আমি এটাই জানো অতি সোনকালে যাতে তেওঁলোকক আইনগতভাৱে আৰু ৰাজহুৱাভাৱে কিবা ব্যৱস্থা কৰক ফাঁচিৰ ব্যৱস্থা কৰক গোটেইকেইজনকে কাৰণ আৰু এটা কথা যি নেকি যিটো ভিডিঅ' ভাইৰেল হৈছে এই চিকিৎসকগৰাকীৰ লগত যি ধৰণৰ ঘটনা হ'ল কিন্তু এগৰাকী সহপ্ৰাৰ্থীয়ে এই তেওঁ ভয়ংকৰ ঘটনা কৰোঁতে চাই আছিলে হয়নে নহয় গতিকে গোটেই মুখাকে ভালকৈ সোধা পোছা কৰক আৰু গ্ৰেপ্তাৰ কৰক আৰু ফাঁচীৰ ব্যৱস্থা কৰক নহ'লে এনেকৈ পৃথিৱীখন ধ্বংস হৈ যাব আৰু ইমানেই বেছি জঘন্য কাণ্ড কৰিছে যি নেকি মৃত্যু হোৱাৰ পিছতো শান্তিত থাকিব নিদিলে তাৰপিছতো তিনি চাৰিজন ব্যক্তিয়ে মিলি পেলাই অপকৰ্ম কৰিছে যি নেকি সেই ভিডিঅ'টো সমগ্ৰ পৃথিৱীয়ে বিয়পি পৰিছে কিন্তু আমি এটাই জানো আৰু এটা কথা মমতা বেনাৰ্জীয়ে প্ৰতিবাদ কৰা আৰম্ভ কৰি দিছে কিন্তু এই ভয়ংকৰ ঘটনাটো অতি সোনকালে অপৰাধীক গোটেইকেইজনকে ধৰি পেলাই যে ফাঁচিৰ ব্যৱস্থা কৰক এইটো ক্ষেত্ৰত অলপ গুৰুত্ব দিয়াটো আমি উচিত বুলি ভাবোঁ হয়নে নহয় কওক তেখেততো এগৰাকী নাৰী গতিকে বহুত বেছি বেয়া লাগিছে এই ঘটনাটোৰ কাৰণে বহুত বেছি লজ্জিত হৈছোঁ আৰু বহুত বেছি ভয় লাগিছে নহয় জানো যি নহওক আমাৰ মাতৃভূমিত এইটো এনেকুৱা এটা ঘটনা সংঘটিত হ'ল গতিকে আনৰ লগত যাতে এনেকুৱা ঘটনা সংঘটিত নহওক আমি সেইটোৱে বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আৰু আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰি লওঁ